স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল? স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি আছিল ডাক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। 2 নম্বৰত আছে, স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিল? উত্তৰটো হ'ব পণ্ডিত জৱাহৰলাল নেহৰু। স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী হ'ল পণ্ডিত জৱাহৰলাল নেহৰু। 3 নম্বৰত আছে, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল? উত্তৰটো হ'ব উমেশ চন্দ্ৰ বেনাৰ্জী। বন্ধুসকল, মই আজিকালি মোৰ ভিডিঅ'বোৰত মন কৰি আছোঁ, লাইক আৰু কমেণ্ট প্ৰায় কমি গৈছে, গতিকে ভিডিঅ'টোত এটা লাইক কৰি ল'ব আৰু কিবা থাকিলে তলত কমেণ্ট কৰি জনাব। পিছৰ প্ৰশ্নটো হৈছে, স্বাধীন ভাৰতৰ প্ৰথম মুছলিম ৰাষ্ট্ৰপতি কোন আছিল? স্বাধীন ভাৰতৰ প্ৰথম মুছলিম ৰাষ্ট্ৰপতি আছিল ডাক্টৰ জাকিৰ হুছেইন। তাৰপাছত আছে, ভাৰতৰ প্ৰথম ব্ৰিটিছ গভৰ্ণৰ জেনেৰেল কোন আছিল? ভাৰতৰ প্ৰথম ব্ৰিটিছ গভৰ্ণৰ জেনেৰেল কোন আছিল? উত্তৰটো হ'ব লৰ্ড উইলিয়াম বেণ্টিংক। তেওঁ আছিল ভাৰতৰ প্ৰথম ব্ৰিটিছ গভৰ্ণৰ জেনেৰেল। ভাৰতৰ প্ৰথম ব্ৰিটিছ ভাইচৰয় কোন আছিল? তেওঁ আছিল লৰ্ড কেনিং। 8 নম্বৰত আছে, স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল? ওপৰটোত সোধা হৈছিল যে ভাৰতৰ প্ৰথম ব্ৰিটিছ গভৰ্ণৰ জেনেৰেল, ইয়াত ভাৰত স্বাধীন হোৱাৰ আগৰ কথা কোৱা হৈছে, আৰু এই প্ৰশ্নটোত সোধা হৈছে যে স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল স্বাধীন ভাৰতৰ। উত্তৰটো হ'ব লৰ্ড মাউণ্ট বেটেন। তেওঁ আছিল স্বাধীন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল। 9 নম্বৰত আছে, ভাৰতত কোনে প্ৰথমে ছপাশাল স্থাপন কৰিছিল? ভাৰতত প্ৰথমে ছপাশাল স্থাপন কৰিছিল জেমছ হিকি নামৰ লোকজনে। তেওঁ এজন ব্ৰিটিছ লোক আছিল আৰু তেওঁ পোনপ্ৰথমে ভাৰতত ছপাশাল স্থাপন কৰিছিল। ICSত যোগদান কৰা প্ৰথম ভাৰতীয় কোন আছিল? ইয়াৰ উত্তৰটো হ'ব সত্যেন্দ্ৰনাথ ঠাকুৰ। তেওঁ আছিল ICSত যোগ কৰা প্ৰথম ভাৰতীয় লোক। 11 নম্বৰত আছে, মহাকাশ যাত্ৰা কৰা প্ৰথম ভাৰতীয় কোন আছিল? মহাকাশলৈ যাত্ৰা কৰা প্ৰথম ভাৰতীয় আছিল ৰাকেশ শৰ্মা। তেওঁ আছিল প্ৰথম ভাৰতীয় যিজন মহাকাশলৈ গৈছিল। 12 নম্বৰত আছে, কাৰ্যকাল সমাপ্তিৰ আগতে ৰিজাইন দিয়া প্ৰথম ভাৰতীয় প্ৰধানমন্ত্ৰী কোন? উত্তৰটো হ'ব মোৰাৰজী দেশাই। তেওঁ আছিল ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু তেওঁ কাৰ্যকাল সমাপ্তিৰ আগতে, প্ৰধানমন্ত্ৰীৰ কাৰ্যকাল 5 বছৰ হয় আৰু এই 5 বছৰ সমাপ্ত নহওঁতেই তেওঁ কাৰ্যৰ পৰা ৰিজাইন দিছিল আৰু তেওঁৱেই হৈছিল ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী যি এনেকুৱা কৰিছিল। 13 নম্বৰত আছে, কাৰ্যালয়ত মৃত্যু বা প্ৰথম ভাৰতীয় ৰাষ্ট্ৰপতিগৰাকীৰ নাম কি আছিল? ডাক্টৰ জাকিৰ হুছেইন। ডাক্টৰ জাকিৰ হুছেইন, তেওঁ কাৰ্যালয়তে মৃত্যু হৈছিল। 14 নম্বৰত আছে, ভৌতিক বিজ্ঞানত নবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল? ফিজিক্সত মানে ভৌতিক বিজ্ঞানত নবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয় আছিল চি ভি ৰমন। মনত ৰাখিব, চি ভি ৰমন, এইটো প্ৰায় সুধি থকা হয়, বিভিন্ন ধৰণৰ পৰীক্ষাত প্ৰায় সুধি থাকে। 15 নম্বৰত আছে, ভাৰত ৰত্ন লাভ কৰা প্ৰথম ভাৰতীয়গৰাকী কোন আছিল? ভাৰত ৰত্ন লাভ কৰা প্ৰথম ভাৰতীয় আছিল ডাক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ। তেওঁ আছিল ভাৰত ৰত্ন লাভ কৰা প্ৰথম ভাৰতীয় লোক। ইংলিছ চেনেল সাঁতুৰি পাৰ হোৱা প্ৰথম ভাৰতীয়গৰাকীৰ নাম কি আছিল? উত্তৰটো হ'ব মিহিৰ সেন। তেওঁ আছিল প্ৰথম ভাৰতীয় যিজনে ইংলিছ চেনেল সাঁতুৰি পাৰ হৈছিল। মোৰ আগৰ ভিডিঅ'বোৰৰ দৰে এই ভিডিঅ'বোৰ কেইদিনমানৰ পৰা ভিউজ, কমেণ্ট আৰু লাইক একেবাৰে নহা হৈছে, কিয় নাজানো, হয়তো ন'টিফিকেশ্যন নাযাব পাৰে আপোনালোকৰ তাত, গতিকে ন'টিফিকেশ্যনটো আপোনালোকে চাই লওক, ন'টিফিকেশ্যন আইকনটো ক্লিক কৰি অল ন'টিফিকেশ্যনটো ক্লিক কৰি ল'ব, নহ'লে আপোনালোকৰ তাত ন'টিফিকেশ্যন নাযাব। 17 নম্বৰত আছে, জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম ভাৰতীয়গৰাকী কোন আছিল? উত্তৰটো হ'ব জি শংকৰা কুৰুপ। তেওঁ আছিল জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় লোক। যদি আপুনি ভিডিঅ'টো এতিয়া লাইক কৰা নাই তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰক আৰু আজিৰ ভিডিঅ'টোৰ PDF লিংক ডাউনলোড কৰিবলৈ ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰক। এই প্ৰশ্নবোৰ কালেকশ্যন কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁতে মোৰ বহুখিনি কষ্ট হয়, গতিকে তাৰ কষ্টৰ বিনিময়ত মই কিবা এটা সৰুকৈ এটা মূল্য বিচাৰোঁ, গতিকে সেই মূল্যটো আপোনালোকে মোক দি আপোনালোকে এই গুৰুত্বপূৰ্ণ প্ৰশ্নবোৰ ল'ব পাৰে। মই বহুকেইটা PDF ফ্ৰী কৰি দিছোঁ, মাত্ৰ 2টা PDFৰ বাবে কিবা এটা মূল্য বিচাৰিছোঁ, গতিকে সেই মূল্যটো প্ৰদান কৰি আপোনালোকে PDFটো ডাউনলোড কৰি ল'ব পাৰে। ভাৰতৰ লোকসভাৰ প্ৰথম বক্তা কোন আছিল? ভাৰতৰ লোকসভাৰ প্ৰথম বক্তা আছিল গণেশ বাসুদেৱ মাওলংকাৰ। মনত ৰাখিব, গণেশ বাসুদেৱ মাওলংকাৰ আছিল ভাৰতৰ লোকসভাৰ প্ৰথম বক্তা। স্বাধীন ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতিগৰাকীৰ নাম কি আছিল? স্বাধীন ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি আছিল ডাক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ। স্বাধীন ভাৰতৰ প্ৰথম শিক্ষামন্ত্ৰীগৰাকীৰ নাম কি আছিল? ইয়াৰ উত্তৰটো হ'ব মৌলানা আবুল কালাম
আজাদ তেওঁ আছিল স্বাধীন ভাৰতৰ প্ৰথমজন শিক্ষামন্ত্ৰী। যদি আপোনালোকে বৰ্তমান ভাৰতৰ শিক্ষামন্ত্ৰীগৰাকীৰ নাম জানে তেনেহ'লে কমেণ্ট কৰি কওক। তাৰপাছত আছে অক্সিজেন অবিহনে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয়গৰাকীৰ নাম কি আছিল? অক্সিজেন অবিহনে মাউণ্ট এভাৰেষ্ট, শ্বেৰ্পা অংগা দৰ্জীয়ে, আৰু তেওঁ আছিল অক্সিজেন অবিহনে মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয়। যদি আপুনি মোৰ ইয়াৰ আগৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে আই বটন আৰু ডেছক্ৰিপশ্যনত তাৰ লিংক পাব, আৰু তাত ক্লিক কৰি আপুনি সেই ভিডিঅ'টো চাই ল'ব। সেই ভিডিঅ'টো একেবাৰে মিছ নকৰিব, তাত মই বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, সাধাৰণ বিজ্ঞানৰ বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰশ্ন দিছোঁ, আৰু সেই প্ৰশ্নকেইটা আসাম পুলিচ ইৰিগেশ্যন এক্সাম আৰু আপকামিং বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামসমূহৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ আৰু সাম্ভাব্য। তাৰপাছত আছে পৰমবীৰ চক্ৰ লাভ কৰা প্ৰথম ভাৰতীয়গৰাকী কোন আছিল? পৰমবীৰ চক্ৰ লাভ কৰা প্ৰথম ভাৰতীয় আছিল মেজৰ সোমনাথ শৰ্মা। 23 নম্বৰত আছে ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচনী বিষয়া কোন আছিল? তেওঁ আছিল সুকুমাৰ সেন। কোন আছিল? সুকুমাৰ সেন আছিল ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচনী বিষয়া। মনত ৰাখিব, বিভিন্ন ধৰণৰ এক্সামত আহিছে আৰু আগলৈও আহি থাকিব এই প্ৰশ্নটো, প্ৰায় কমন প্ৰশ্ন হয় এইটো। 24 নম্বৰত আছে চেণ্ট্ৰেল কেবিনেটৰ পৰা ৰিজাইন দিয়া প্ৰথম ভাৰতীয়গৰাকী কোন আছিল? কেন্দ্ৰীয় মন্ত্ৰীসভাৰ পৰা ৰিজাইন দিয়া প্ৰথম ভাৰতীয়, উত্তৰটো হ'ব ডাক্টৰ, ক্ষমা কৰিব, শ্যামা প্ৰসাদ মুখাৰ্জী। তেওঁ আছিল চেণ্ট্ৰেল কেবিনেটৰ পৰা ৰিজাইন দিয়া প্ৰথম ভাৰতীয়। 25 নম্বৰত আছে অৰ্থনীতি বিভাগৰ নবেল পুৰস্কাৰ লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল? অৰ্থনীতিৰ ক্ষেত্ৰত নবেল পুৰস্কাৰ লাভ কৰা প্ৰথম ভাৰতীয়গৰাকী আছিল অমৰ্ত্য সেন, আৰু তেওঁ অৰ্থনীতি বিভাগত নবেল পুৰস্কাৰ লাভ কৰিছিল। 26 নম্বৰত আছে উচ্চতম ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল? ভাৰতীয় উচ্চতম ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ আছিল হীৰালা জে কানিয়া। 27 নম্বৰত আছে স্বাধীন ভাৰতৰ প্ৰথম মহিলা প্ৰধানমন্ত্ৰী কোন আছিল? প্ৰথম মহিলা প্ৰধানমন্ত্ৰী আছিল ভাৰতৰ ইন্দিৰা গান্ধী। মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয় মহিলাগৰাকীৰ নাম কি আছিল? মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম ভাৰতীয় মহিলা আছিল বাসেন্দ্ৰী পাল। 29 নম্বৰ অলিম্পিক মেডেল বিজয়ী প্ৰথম ভাৰতীয় মহিলা কোন আছিল? অলিম্পিকত মেডেল বিজয়ী প্ৰথম ভাৰতীয় মহিলা আছিল কৰ্ণম মালেশ্বৰী। 30 নম্বৰটো আছে ভাৰতৰ প্ৰথম মহিলা আই পি এছ গৰাকী কোন আছিল? ভাৰতৰ প্ৰথম মহিলা আই পি এছ আছিল কিৰণ বেদী। অশোক চক্ৰ লাভ কৰা প্ৰথম ভাৰতীয়গৰাকী কোন আছিল? অশোক চক্ৰ লাভ কৰা প্ৰথম ভাৰতীয় আছিল নীৰজা ভানত। ভাৰত ৰত্ন লাভ কৰা প্ৰথম ভাৰতীয় মহিলা কোন? ভাৰত ৰত্ন লাভ কৰা প্ৰথম ভাৰতীয় মহিলা হ'ল ইন্দিৰা গান্ধী। মনত ৰাখিব, মহিলাৰ কথা কোৱা হৈছে ইয়াত। ভাৰতৰ প্ৰথম ক্ৰিকেট ষ্টেডিয়ামখনৰ নাম কি? ভাৰতৰ সৰ্বপ্ৰথম ক্ৰিকেট ষ্টেডিয়ামখনৰ নাম হ'ল ইডেন গাৰ্ডেন, যিখন কলকাতাত আছে। স্বাধীন ভাৰতৰ প্ৰথম গৃহমন্ত্ৰীগৰাকীৰ নাম কি? স্বাধীন ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী আছিল চৰ্দাৰ বল্লভভাই পেটেল। ভাৰতৰ প্ৰথম মুক্ত বিশ্ববিদ্যালয়খনৰ নাম কি? উত্তৰটো হ'ব অন্ধ্ৰপ্ৰদেশ মুক্ত বিশ্ববিদ্যালয়, এইখন হ'ল ভাৰতৰ প্ৰথমখন মুক্ত বিশ্ববিদ্যালয়, অ'পেন ইউনিভাৰ্চিটি। ভাৰতৰ প্ৰথম ৱাইফাই মহানগৰখনৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব কলকাতা মহানগৰ। ভাৰতৰ প্ৰথম মহিলা আই এ এছ গৰাকীৰ নাম কি আছিল? উত্তৰটো হ'ব আন্না জৰ্জ, তেওঁ হ'ল ভাৰতৰ প্ৰথম মহিলা আই এ এছ। আই পি এছ আছিল কিৰণ বেদী আৰু আই এ এছ হ'ল আন্না জৰ্জ। ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপালগৰাকীৰ নাম কি আছিল? ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল, তেওঁ হ'ল সৰোজিনী নাইডু। মনত ৰাখিব, সৰোজিনী নাইডু, মই আগৰ ভিডিঅ'টো কৈছোঁ এইটো, ভাৰতৰ প্ৰথম মহিলা ৰাজ্যপাল সৰোজিনী নাইডু। ভাৰতৰ প্ৰথম মহিলা ৰাষ্ট্ৰপতি কোন আছিল? ভাৰতৰ সৰ্বপ্ৰথম মহিলা ৰাষ্ট্ৰপতি আছিল প্ৰতিভা দেৱী সিং পাটিল। 40 নম্বৰত আছে নোবেল বঁটা বিজয়ী প্ৰথম ভাৰতীয়গৰাকী কোন আছিল? নোবেল বঁটা বিজয়ী প্ৰথম ভাৰতীয়গৰাকী আছিল ৰবীন্দ্ৰনাথ ঠাকুৰ। আজিৰ প্ৰশ্নটো হ'ল নোবেল বঁটা বিজয়ী প্ৰথম ভাৰতীয় মহিলাগৰাকীৰ নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো কমেণ্ট কৰি কওক, আৰু শুদ্ধ উত্তৰ দুটা প্ৰথম 5জনৰ নাম মই মোৰ অহা ভিডিঅ'ত উল্লেখ কৰিম, গতিকে শুদ্ধ উত্তৰটো কমেণ্ট কৰি কওক অতি সোনকালে। যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, আৰু এই ভিডিঅ'টো বন্ধুবৰ্গৰ লগত যিমান পাৰে শ্বেয়াৰ কৰক। আজিৰ ভিডিঅ'টোৰ PDF লিংক ডাউনলোড কৰিবলৈ ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰক।